অলপ চলপ নইজ আহিব পাৰে আজি, কাৰণ মোৰ এইটো হেলমেটৰ উইণ্ড মাফলাৰখন ক'ৰবাত ওলাই গ'ল। বহুত দিন অহা নাই ইয়াতে, বহুত দিন মানে বছৰে হ'ল চাগে। ঘৰত এনেই পৰি আছে, তো ভাবিছোঁ চেল কৰি দিওঁ, কাৰোবাক যদি লাগে ল'ব পাৰে। তো ইফালে ৰেকৰ কাম চলি আছে, আমাৰ দোকানৰ কাম চলি আছে চন্দ্ৰপুৰত, তাৰে ৰেক বনাই আছে। তো ইয়াতেই বনাই আছে, বনোৱা হোৱাৰ পিছত ইয়াৰ পৰা লৈ যে ইয়াতে ফিট কৰা যাব। তো ৰেক আৰু কাউণ্টাৰৰ কাম চলি আছে। তো অলপমান চাই আছোঁ ইয়াতে ওপৰত বহি কেনে, ওপৰৰ পৰা তললৈকে চাই আছোঁ। তো ৱেলকাম বেক টু মাই ইউটিউব চেনেল। সকলোকে নতুন এটা ব্লগত স্বাগত জনাইছোঁ। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ওপৰৰ পৰা দেখালে এইবিলাক চব প্লাইবৰ্ডবিলাক কাটিং হৈ গ'ল। এতিয়া বৰ্তমান এখন ৰেকৰ কাৰণে কাটিং হৈছে। আৰু ইফালে কিমান প্লাইবৰ্ড আছে দেখিছে নেকি? 1 2 3 4 5 6 7 8খন আছে বেলেগ বেলেগ চাইজৰ। তো গোটেই ইউজ হৈ যাব। আৰু ইফালে মিস্ত্ৰী আহিছে এতিয়া। এইটো অলপমান বদমাছ মিস্ত্ৰী বদমাছ এইটো। হা, বদমাছ নহ'লে কাম চলিব জানো? তে বদমাছ হ'ব লাগিব নেকি? কামটো পাৰি না। চবফালে কাম চলি আছে, ঘৰতো কাম চলি আছে, ফাৰ্মতো চলি আছে, আৰু ষ্টুডিঅ'ৰ কামবিলাকতো আছে। বাট মই ৱেইট কৰিব পৰা নাই নতুন একশ্যন কেমেৰাটো একবাৰ টেষ্ট কৰি চাবৰ কাৰণে। চ' ভাবিছোঁ কেমেৰাটো আৰু মাইক্ৰফোনটো লৈ কেনে একবাৰ ওলাই যাওঁ। মোৰ কাম এটা আছে ৰাজগড়ৰ ফালে, তো সেই কামটো কৰোঁ। একেলগে কামটো কৰি আহোঁতে একেলগে অলপমান মটোভ্লগিং কৰি চাব। অলপমান বেছি সময় নাপাম বাৰু, আহি কেনে আকৌ ওপৰলৈ একফালে যাব লগাও আছে। তো সেইফালে যাব লাগিব। মানে কেনেকুৱা ফ্ৰেম চেম মই একবাৰ ট্ৰাই কৰি চেক কৰি কেনে চাওঁ। আৰু আই থিংক আজি ফাৰ্ষ্ট, তো ভালকৈ কাম নকৰিবও পাৰে, বাট চেক কৰি চাওঁ আৰু। ইমান টাইম একচুৱেলি মই মটোভ্লগ কৰি আহিছিলোঁ, কিন্তু মই কেমেৰাৰ ৰেকৰ্ড বাটনটো দবাব পাহৰিছিলোঁ। চ' কাম এটা আহিছিলোঁ এইফালে, আৰু এতিয়া গৈ আছোঁ ষ্টুডিঅ' মোৰ। অলপ চলপ নইজ আহিব পাৰে আজি, কাৰণ মোৰ এইটো হেলমেটৰ উইণ্ড মাফলাৰখন ক'ৰবাত ওলাই গ'ল। হাৱাৰ মানে বতাহৰ চাউণ্ড আহিব পাৰে। এটা এক্সটেণ্ডাৰ লগাব লাগিব কেমেৰাটোত, আৰু ফ্ৰেমটো কেনেকুৱা আহিছে গম পোৱা নাই এতিয়া বাৰু। অলপমানখিনি ছেটিং কৰিব লাগিব ফ্ৰেম চেমবিলাক। আৰু ভালকৈ একবাৰ মটোভ্লগ ছেটআপটো একবাৰ নতুনকৈ বনাব লাগিব। আগৰ ছেটআপটোত আই থিংক নহ'ব। মই মানে এতিয়া আগৰ ছেটআপটোতে চলাই আছোঁ, বাট অলপমান এডজাষ্ট কৰিব লাগিব ফ্ৰেম চেমবিলাক, কাৰণ কেমেৰা পজিশ্যনটো অলপ বেলেগ হৈছে ন এতিয়া। এনেইফালে প্ৰায় কাম শেষেই ইয়াৰে। এটা কাউণ্টাৰ হৈ গ'ল, আৰু এইফালে আৰু এটা কাউণ্টাৰ হ'ল। এটা চেল্ফ হ'ল আৰু এটা চেল্ফ বনি আছে। এইখিনি কৰাৰ পিছতে গোটেইখিনি বস্তু লৈ যাব লাগিব এতিয়া ফাৰ্মত কাইলৈ মানে। কিছুমান এনেকুৱা ক্লাইণ্ট আহে, ষ্টুডিঅ'ৰ ৱাশ্বৰুমৰ অৱস্থা নোহোৱা হৈ দিছে, নেদেখাও বাৰু, কিন্তু গুটকা চিখৰৰ পিক পেলাই কেনে অৱস্থা নোহোৱা কৰি থৈ দিছে। সেইবিলাক এতিয়া আকৌ চাফা কৰিব লাগিব। কাৰেণ্ট নাই দেখোন, অলপ ৰখিব লাগিব, ৱেইট কৰিব লাগিব। আহি লওক, তাৰপিছত ষ্টুডিঅ'ৰ কামখিনি কৰিব লাগিব। দুটা গানৰ কাম আছে। ইফালে অলমষ্ট কাম কমপ্লিট। এল কৰ্ণাৰ আনিব যাব লগা হৈ আছে, বাট মই সময় পোৱা নাই। চিলিংখনো হৈ গ'ল, খালি ফিনিচিংখিনি অলপমান চাব লাগিব। ইয়াতেও কৰ্ণাৰ লগাই দিলে হৈ যাব বাৰু। গৈ কেনে আনিব লাগিব আজি বা কালিৰ ভিতৰত। আজিতো সময় নহ'ব, চাওঁ কি হয়।
পেন বাহিৰ ফালে এইখিনি য'ত পেনেল লগাব লাগিব এইখিনি কাম হৈ যাব আজি আৰু ৱাইৰিং পেন এনেকৈ কৰি কেনে ইয়াতে বৰ্ডখন লগাম বাহিৰত কাৰ এটা আহিব কাৰণে টাইম লাগিব তো ভাবিছোঁ অলপমান ওপৰৰ লগত শ্বপিং কৰিব লগা আছে তো শ্বপিং মলত যাওঁ ওলাই কেনে ভাতটো খাই কেনে মানে লাঞ্চটো কৰি কেনে যাম আৰু ওলাই কেনে ইয়াৰে মেক্সিমাম ষ্টলবিলাক বন্ধ হৈ গৈছে না বহুত দিন অহা নাই ইয়াতে চেণ্ট্ৰেল মল বহুত দিন মানে বছৰে হ'ল চাগে এই অডিঅ' ইণ্টাৰফেচখন মই বহুতকেইটা কাৰণত কাম কৰিলোঁ বহুত ভাল কাম কৰে বাট এতিয়া মোৰ ঘৰত এনেই পৰি আছে তো ভাবিছোঁ চেল কৰি দিওঁ কাৰোবাক যদি লাগে ল'ব পাৰে খালি ইয়াৰ নববিলাকৰ ৰাবাৰটো অলপ বেয়া হৈ গৈছে বাকী এভৰিথিং ইজ অ'কে তো কাৰোবাক যদি লাগে তেতিয়াহ'লে মোক কমেণ্ট কৰক মই প্ৰাইচ টাইচ গতি কৰি দিম কণ্টেক্ট কৰিব পাৰে তো কাৰোবাক যদি লাগে কাৰ্ডখন লৈ ল'ব পাৰে জানেই চবে ভিষ্টা প্ৰিণ্ট তো ভিষ্টা প্ৰিণ্টত মই মোৰ ষ্টিকাৰ আৰু ভিজিটিং কাৰ্ড অৰ্ডাৰ দিছিলোঁ ষ্টিকাৰকেইটা পূৰা ডাঙৰকৈ এটা চিট এখনত আছিল কিন্তু মই কাটি কিনে থৈ দিলোঁ এইটো নুব ট্ৰেভেলছৰ ষ্টিকাৰ আৰু ফালে আৰু আছে আৰু মেক মেমৰি স্কোৱাডৰ ষ্টিকাৰ মই বনাইছোঁ তো মেক মেমৰি স্কোৱাডৰ ষ্টিকাৰ আছে আৰু নুব ট্ৰেভেলছৰ ষ্টিকাৰ আছে য'ত মই গাড়ীত লগাব লাগিব আৰু ইফালে ভিজিটিং কাৰ্ড এইটো নুব ট্ৰেভেলছৰে হ'ব ৰাতিৰ খানা যোগাৰ চ' পেন উঠাই দিছোঁ ৰাতি ভাত নাখাওঁ একচুৱেলি সেইকাৰণে ফাৰ্ষ্ট নিমখ দিলোঁ অলপমান দেন এইবিলাক ভেজিটেবল আছে গাজৰ বিন আৰু কেপচিকাম ফাৰ্ষ্ট বিনখিনি দিলোঁ বইলত ইয়াৰ পিছত গাজৰখিনি দিলোঁ অলপ লৰাই দিম ভালকৈ পূৰা মিক্স কৰি কেনে ফ্লেমটো ইমানখিনি ৰাখিম না বেছি না কম এনেকুৱা আৰু লাষ্ট কণী দি দিম 4টা এগ 4টা নহয় 3টা দিলেও হ'ব আজিৰ কাৰণে এনেই 4টা দিওঁ আজি এটা কম আছে সেইকাৰণে 3টা দি দিলোঁ আৰু অলপ নিমখ দিম অলপ কম যেন লাগিছে চ' তো এইখিনি খাম আৰু বঢ়িয়াকৈ শুই যাম এইখিনি এতিয়া বঢ়িয়াকৈ বইল হ'বৰ কাৰণে দি থৈ আহিছোঁ আৰু হোৱাৰ পিছতে বঢ়িয়াকৈ ডিনাৰটো কৰি ল'ম ব্লগটো এতিয়া শেষ কৰিছোঁ যদি আপোনালোকে চাই ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যিবিলাকে নতুনকৈ চাই ছাবস্ক্ৰাইব কৰিব ডেইলি ব্লগ দিবলৈ ট্ৰাই কৰি আছোঁ বাট টাইম মিলাব পৰা নাই চ' এদিন হ'লেও দিম তো আপোনালোকে মজাকৈ চাই যাব আৰু চাই থাকিব ৰোড ট্ৰিপ আছাম